মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই মনোজ মুৰা কলমনি বাপুজি হাই সেকেন্ডাৰী স্কুলৰ সহকাৰী শিক্ষক যোৱা ক্লাছত আমি দশমমান শ্ৰেণীৰ সমান্তৰ প্ৰগতি কনসেপ্টটো আমি শিকিছিলোঁ লগতে ইয়াৰ প্ৰথম পদ সাধাৰণ অন্তৰ এনতম পদ আমি শিকিছিলোঁ আৰু গুটগুৰু তোমালোকে ধুনীয়াকৈ আয়ত্ত কৰিছা আজি আমি সেই একেটা অধ্যায়ৰ এনতম পদৰ প্ৰয়োগ এটা এবিৰ এনতম পদ এন ইকুৱেল এ প্লাছ এন মাইনাছ ওৱান ডি এই এনতম পদৰ প্ৰয়োগ তাৰ মানে ইয়াকনো আমি ক'ত ক'ত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিষয়ে আমি আলোচনা কৰোঁ অলপ মন দি শুনিবা বিষয়বোৰ ইমান জটিল নহয় সহজ তেনেই সহজ অলপ তোমালোকে মন দিলে শিকিব পাৰিব এতিয়া এনতম পদ কেনেকৈ আমি ক'ত ক'ত প্ৰয়োগ কৰিব পাৰোঁ তাৰ বিষয়ে শিকোৱা এতিয়া ইয়াত এটা প্ৰশ্ন লৈছোঁ মই এক্সাম্পল 7 13 19 ডট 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 একেবাৰে শেষত আছে 205 205 এই সমান্তৰ প্ৰগতিটোৰ এইটোত থকা পদৰ সংখ্যা নিৰ্ণয় কৰা অৰ্থাৎ এই সমান্তৰ প্ৰগতিটোত কিমানটা পদ আছে অৰ্থাৎ এনেকৈ কেইটা সংখ্যা ইয়াত সোমাই আছে গতিকে সেইটো আমি নিৰ্ণয় কৰিব লাগে তো চোৱা সমাধানত এই সমান্তৰ প্ৰগতিটো আমি লিখিলোঁ তাৰপিছত যিকোনো সমস্যা ইয়াৰ সমাধান কৰিবলৈ যাওঁতে এইটিৰ লগত জড়িত থকা যিকোনো সমস্যা সমাধান কৰিবলৈ যাওঁতে আমাৰ প্ৰথম কাম হয় ইয়াৰ প্ৰথম পদটো কিমান প্ৰথম পদটো এই সমান্তৰ প্ৰগতিৰ কিমান আমি ইতিমধ্যে শিকিছোঁ প্ৰথমতে থকাটো প্ৰথম পদ আৰু সাধাৰণ অন্তৰ ডি আখৰেৰে কোৱা হয় সাধাৰণ অন্তৰটো কিমান দ্বিতীয় পদৰ পৰা আমি প্ৰথম পদটো বা তৃতীয় পদৰ পৰা দ্বিতীয় পদটো আমি বিয়োগ কৰি যিটো পাম সেয়াই হ'ব সাধাৰণ অন্তৰ গতিকে আমি 13 - 7 কৰিলোঁ কিমান পালোঁ 6 গতিকে ইয়াত দেখিলোঁ যে প্ৰথম পদ 7 সাধাৰণ অন্তৰ 6 এতিয়া চোৱা এইটো এটা সীমিত সমান্তৰ প্ৰগতি সীম তাৰমানে শেষ হৈ গৈছে এইফালে ডট ডট নাই একেবাৰে শেষত আছে এইটো এতিয়া এই সমান্তৰ প্ৰগতিত যদি 10টা সংখ্যা থাকে তেতিয়াহ'লে 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ ই কিমান নম্বৰত কৰিব 10 নম্বৰত কৰিব স্বাভাৱিকতে এই সমান্তৰ প্ৰগতিটোত যদি 20টা পদ আছে 20টা সংখ্যা সোমাই আছে তেতিয়াহ'লে একেবাৰে শেষৰটো কিমান নম্বৰ পদত থাকিবই 20 নম্বৰ পদত থাকিব কিন্তু আমিতো নাজানো ইয়াত কিমানটা সংখ্যা আছে তো সেইকাৰণে একেবাৰে শেষৰটোক আমি কি ধৰিম এনতম পদ বুলি ধৰিম আমি একেবাৰে শেষৰ পদটো কি পদ ধৰিম এনতম পদ অৰ্থাৎ এই সমান্তৰ প্ৰগতিত কেইটা সংখ্যা আছে এনটা সংখ্যা আছে বুলি আমি ধৰি লৈছোঁ আৰু একেবাৰে শেষৰ পদটো কিমান হ'ব এনতম পদ হ'ব গতিকে এনতম পদটো 205 এতিয়া এই এনতম পদৰ ফৰ্মুলা এইটো ফৰ্মুলাটো আমি লিখি দিলে হ'ল এনতম পদৰ ফৰ্মুলা কিমান এ প্লাছ এন মাইনাছ ওৱান ডি আৰু ইকুৱেল কিমান হ'ব 205 গতিকে এই 205 এই এনতম পদটো যিটো এইটো পদৰ হয় ভেলুহে এইটো মানহে গতিকে এই পদৰ মানটো কিমান ইমান 205 গতিকে এইটো সমান এইটো এতিয়া ইয়াত মানবোৰ বহুৱাই এইটো 7 এনটো আমি নাজানো কিমান উলিয়াব লাগিব ডিৰ মান কিমান 6 গতিকে 205 তো তাৰপিছত এইটো এতিয়া আমি যদি হৰণ কৰোঁ কি হ'ব 7টো সমান চিনৰ ইপাৰে গুচি যাব এই পদটো থাকি যাব এন মাইনাছ ওৱান ইনটু 6 7টো সিপাৰে গ'লে মাইনাছ হ'ব আমি সেইটো জানো প্লাছ থাকিলে মাইনাছ হয় ইপাৰে প্লাছ থাকিলে ইপাৰে মাইনাছ হয় মাইনাছ কৰিলোঁ নেক্সট কি ওলাব তেতিয়াহ'লে ইয়াৰ পৰা এন মাইনাছ ওৱান ইনটু 6 ইকুৱেল 205ৰ পৰা 7 বিয়োগ কৰিলে কিমান হ'ব 198 তাৰপিছত এতিয়া আমি এন মাইনাছ ওৱান এই পদ এইটো ৰাখিলোঁ 6টো সিপাৰে যাব এতিয়া 6টো কি হ'ব যোগ হ'ব নে বিয়োগ হ'ব কি হ'ব কোৱাচোন তোমালোকে আইডিয়া কৰা গতিকে এই ক্ষেত্ৰত যোগ বা বিয়োগ কোনটোৱে নহয় কেলে নহয় ইয়াত পূৰণ হৈ আছে হয়নে গতিকে পূৰণ হৈ থাকিলে সদায় সমান চিনৰ সিপাৰে নিলে কি হ'ব হৰণ হ'ব পূৰণ থাকিলে কি হ'ব হৰণ হ'ব গতিকে ই কি হ'ব হৰণ হৈ যাব 198 গতিকে এন মাইনাছ ওৱান ইকুৱেল কিমান পালোঁ তেতিয়াহ'লে হৰণ কৰি দিয়া 6ৰে 19 তিনিবাৰ যাব 6 × 3 = 18 এক বাকী থাকিল 18 হ'ল আকৌ তিনিবাৰ গতিকে এন ইকুৱেল কি হ'ল এই ওৱানটো এতিয়া সমান চিনৰ সিপাৰে লৈ যাওঁ আমি 33 + 1 গতিকে কিমান হ'ল 34 অৰ্থাৎ এনৰ মান কিমান পালোঁ আমি 34 পালোঁ অৰ্থাৎ কি বুজাইছে এনৰ মান 34টোৱে কি বুজাইছে এই সমান্তৰ প্ৰগতিটোত মুঠ কেইটা পদ আছে 34টা পদ আছে গতিকে দেখিলানে তোমালোকে গতিকে কোনোবা এটা
সখিম সখিম এটা সমান্তর প্রগতি অর্থাৎ যেটো নেকি একেবারে হেক হৈ যায় তেনেকো এটা পদত ইমান তেনেকো এটা সমান্তর প্রগতি ইমানটা পদ থাকিব আমি তা এই ফর্মুলার সহায়ক অতি সহজে আমি নির্ণয় করিব পাৰো এইটো এটা ইয়াৰ প্রয়োগ হল অন্য এটা আমি প্রয়োগ চাও অন্য এটা প্রয়োগ চাও এটো তোমালোকে সকলোৱে বুজি পাইছা দুনিয়াকে তো অন্য এটা তোমালোকৰ কিতাপত এনেকুৱা যথেষ্ট প্ৰশ্ন আছে তোমালোকে সেই প্ৰশ্নবোৰ সমাধান কৰিবলৈ চেষ্টা কৰিবা লগে লগে তেতিয়া মনকালে বুজি পাবা আৰু বেছি দিনলৈ মনত থাকিব আৰু এটা কথা সদায় মনত ৰাখিবা প্ৰেক্টিছ মেক্স এ মেন পারফেক্ট বুলি এটা কথা আছে গতিকে তোমালোকে গণিত ম্যাথমেটিক্স ইজ প্ৰেক্টিছ এটো সাবজেক্ট তার মানে যদি গণিতত তোমালোকে প্ৰেক্টিছ নকৰা তেতিয়া হলে কেতিয়াও গণিত বহুত ভাল কৰিব নোৱাৰে সেইকাৰণে সদায় লগে লগে যিখিনি শিকি যোৱা সেইখিনি তোমালোকৰ কিতাপত থকা প্ৰশ্নবোৰ ইয়াৰ লগত ৰিলেট কৰি প্ৰেক্টিচ কৰিবা ঠিক আছে আমি ইয়াৰ অন্য এটা উদাহৰণ চাওঁ আহা এটা সমান্তৰ প্ৰগতিৰ তৃতীয় পদ তিন নম্বৰ পদটো দিয়া আছে ষোল্ল তাৰপিছত পঞ্চম পদটো দিয়া আছে সরি এটা সমান্তর প্রগতির এগারোতম পদটো দিয়া আছে থার্টি এইট তারপর ষোল্লতম পদটো দিয়া আছে সেভেন্টি থ্রি আর আমি উলিয়াব লাগিব একত্রিশতম পদ থার্টি ওয়ানতম পদটো কিমান গতিকে এই ধরনের প্রশ্নটি চুয়া আমার সমান্তর প্রগতির ইয়ার প্রথম পদ সাধারণ অন্তর এইবর দিয়া নাই বা যদি আমি সমান্তর প্রগতি এটা থাকে সেই তেনেকা এটা শ্রেণী দিয়া নাই আমার কেবল মানটো দি দিছে কোনোবা এটা সমান্তর প্রগতির এগারোতম পদটো আঠত্রিশ ষোল্লতম পদটো সেভেন্টি থ্রি আর আমি উলিয়াব লাগিব সেই একটা সমান্তর প্রগতির একত্রিশতম পদটো নির্ণয় করব গতিকে এই সমস্যাটো সমাধান করবলৈ যাওঁতে আমি এই সূত্রর সহায় লোক এতিয়া ইয়াত আমি অলপ শর্টকাট ফলো করিম সেই কারণে মই ইয়াত তোমালোকক বুজাই দিছো চোৱা এনতম পদটো এ প্লাস এন মাইনাস ওয়ান ডি ইয়াৰ অর্থটো কি যে ডিৰ লগত এই কিমান নম্বৰ পদ তাতকে এক এটা উৎপাদক কি হৈ থাকে আচলতে পূৰণ হৈ থাকে অর্থাৎ কোনোবা এটা সমান্তৰ প্ৰগতিৰ দহতম পদটো কি হব প্রথম পদ দহতকে এক কম ন পূরণ ডি অর্থাৎ এই ফর্মুলাটো শর্টকাটত আমি বুঝিবর কারণে হলে এই দশ নম্বর পদ হলে এন মাইনাস ওয়ান অর্থাৎ দহতকে এক এনতকে এক কমি থাকিব দশ নম্বর পদ হলে কিমান হব ন দশকে এক কমি থাকিলে নাইন নাইন ডি হব তেনেকুৱা যদি এগারো নম্বর পদ হয় তেতিয়াহলে এ প্লাস কিমান হব টেন ডি গতিকে আমি এই নিয়মটো ইয়াত ফলো করি এতিয়া ইয়াৰ সমাধানটো আমি কেনেকে কৰিম সমাধান এতিয়া ইয়াত দিয়া আছে কিমান এঘাৰ নম্বৰ পদটো দিছে কিমান থাৰ্টি এইট গতিকে ধৰি লৈছোঁ আমি এই সমান্তৰ প্ৰগতিটোৰ যিটো সমান্তৰ প্ৰগতি তাৰ প্ৰথম পদটো আমি এ বুলি ধৰি লৈছোঁ গতিকে ইয়াৰ কাৰণে এঘাৰতম পদটোৰ কাৰণে ফৰ্মুলাটো হ'ব এ প্লাছ টেন ডি ইকুৱেল থাৰ্টি এইট এইটো আমি এক নম্বৰ সমীকৰণ দিলোঁ একেদৰে আমাক দিছে ষোল্লতম পদ ষোল্লতম পদটো কিমান বুলি কৈছে ছেভেণ্টি থ্ৰী গতিকে ইয়াৰো আমি যদি ফৰ্মুলাটো লিখি এই এনতম পদৰ ফৰ্মুলাটো যদি আমি লিখোঁ তেতিয়াহ'লে কিমান হ'ব এ প্লাছ ছিক্সটিন থাকিলে কিমান হ'ব আইডিয়া কৰিছা তোমালোকে এক কমি যাব গতিকে পোন্ধৰ ডি গতিকে এ প্লাছ ফিফটিন ডি ইকুৱেল ছেভেণ্টি থ্ৰী এইটো দুই নং সমীকৰণ এতিয়া এ আৰু ডিটো আমি ধৰি লোৱা দেই ওপৰত তোমালোকে লিখি ল'ব পাৰা ধৰা হ'ল এ বিটোৰ প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি তেনেকৈ তুমি তোমালোকে লিখি ল'ব পাৰা তাৰপিছত এতিয়া চোৱা ইয়াক আমি কি কৰিম ইয়াৰ পৰা আমি এ আৰু ডিৰ মানটো উলিয়াই ল'ব লাগিব মই আগৰ লেচনটোত তোমালোকে কৈছিলোৱে যে যিকোনো এটা সমস্যা সমাধান কৰিবলৈ হ'লে সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ আমাক লাগিব গতিকে ইয়াতো আমি সেইটো নিৰ্ণয় কৰি ল'ম তো তার কারণে আমি কি করিম দুই নম্বর পৰা এক নং সমীকরণ বিয়োগ করেছি তো দুই নং সমীকরণের পৰা এক নং বিয়োগ আমি সমীকরণ বিয়োগ করে দিল আমি এক নম্বর পৰা দুই নম্বর বিয়োগ করব পাৰো কিন্তু ইয়াত দুই নম্বর পৰা এক নং বিয়োগ করেছো এক নম্বর পৰা দুই নং বিয়োগ করলেও হব সেই তোমালোকৰ ইচ্ছা তো এইটো কেনেকে বিয়োগ করেছো দুই নম্বর পৰা এক নং বিয়োগ দুই নম্বরের বাওঁফালে অর্থাৎ সমান চিহ্নৰ বাওঁফালে থকাটো প্ৰথমে লিখিলোঁ
বাও ফালে থকাটো প্রথমে লিখিলু তার পিছত বিয়োগ চিহ্ন দিলু তার পিছত আকো এক নম্বৰৰ সমান চিহ্নৰ বাও ফালে থকা এইটো সাবা বিয়োগ কৰাৰ ধৰণটো সবৰে বেলেগ বেলেগ গতিকে আমি এই ধৰণে বিয়োগ কৰিছো এ দুই নম্বৰৰ বাও ফালে প্ৰথম তার পিছত বিয়োগ চিহ্ন এক নম্বৰৰ বাও ফাল তার পিছত সমান চিহ্ন দি পেলাই আকো দুই নম্বৰৰ সোঁফাল দুই নম্বৰ সমীকৰণৰ সোঁফাল কিমান আছে 73 মাইনাস এক নম্বৰৰ সোঁফাল থকাটো কিমান আছে 38 গুটিকে ইয়া সোয়া সমান সমান পদ এটু বিয়োগ হৈ আছে গুটিকে ইয়ার পৰা এটু বিয়োগ হলে এ বিয়োগ এ এটু 0 উলাব টু ইয়া থাকি গল 15 ডি বিয়োগ ইয়া থাকি গল 10 ডি বিয়োগ হৈ যাব এই চিনটো পূৰণ হৈছে গুটিকে বিয়োগ হৈ যাব মাইনাস ইনটু প্লাস মাইনাস হল তাৰ পিছত 73 ৰ পৰা 38 মাইনাস হল 13 ৰ পৰা 8 গল 5 তাৰ পিছত 6 ৰ পৰা 3 গল 3 এতিয়া ইয়াত 15 ডিৰ পৰা 10 ডি যদি বিয়োগ কৰা হয় তেতিয়া হলে কিমান থাকিব 5 ডি সিম্পল হয় না 15 ডিৰ পৰা 10 ডি বিয়োগ কৰিলে 5 ডি থাকিব এটো হল 35 গতিকে এতিয়া আমি 5 এর যদি হরণ কৰি দিও তেতিয়া হলে ডি ইকুয়াল এফালে কিমান হৈ গল 5 এর হরণ ইয়াত লিখিবও পাৰো আমি বা 5 এর হরণ বুলি কলে 5 5 কটা গল এফালে কিমান হল 7 হল গতিকে সুয়া এই সমীকরণ দুটা সমাধান কৰোতে আমি ডিৰ মান কিমান পালো 7 পাই গলো তার পিছত এই ডিৰ মানটো এতিয়া এই ডিৰ মানটো আমি এক নং বা দুই নং সমীকৰণত বহুৱাই দিলে কাৰ মান পাম আমি এৰ মান পাম গতিকে হেইটো আমি কৰি দিও তার পিছত এতিয়া আমি কি কৰো যে এক নংত ডি ইকুৱেল 7 বহুৱাই পাম তেতিয়া হলে এক নং সমীকৰণটো কি আছিলে এ প্লাস কিমান আছিলে 10 ডি ইকুয়াল কিমান আছিলে 38 গতিকে এ প্লাস 10 ডি মানে 10 ইনটু 7 ইকুয়াল 38 এ প্লাস এটো 70 হৈ গ'ল ইকুয়াল 38 এতিয়া হলে এ ইকুয়াল কিমান পাম আমি 38 মাইনাস 70 এতিয়া হলে এ ইকুয়াল আমি কিমান পাম ডাঙৰ সংখ্যাটো বিয়োগ হৈ আছে গতিকে আমি বিয়োগ কৰোতে চিনে হৈতে যদি এনেকৈ লিখো বিয়োগ কৰিবলৈ সুবিধা হ'ব 2 তাৰ পিছত ইয়াত থাকি গ'ল 3 তো এতিয়া আমি কি কৰিলো সোৱা এৰ মানটো কিমান পালো 38 মাইনাস 70 গতিকে এনেকৈ ডাঙৰ সংখ্যাটো যদি বিয়োগ হৈ থাকে চিনে হৈতে ওপৰত লিখিলো সৰু সংখ্যাটো প্লাছ আছে গতিকে চিনে হৈতে তলত লিখিলো তো বিপৰীত চিহ্ন থাকিলে সদায় মাইনাস কৰিব লাগে মাইনাস কৰি আমি কিমান পালো 32 পালো 32 আৰু ডাঙৰ চিহ্নটোৰ আগত মাইনাস আছে কাৰণে মাইনাস অৰ্থাৎ ডাঙৰ সংখ্যা মাইনাস যদি থাকে উত্তৰত মাইনাস ওলায় তোমালোকে জানাই এইটো গতিকে এৰ মানটো কিমান পালো আমি মাইনাস 32 গতিকে এই সমান্তৰ প্ৰগতি যিটো সমান্তৰ প্ৰগতিৰ কথা কোৱা হৈছে সেই সমান্তৰ প্ৰগতিৰ প্ৰথম পদটো কিমান পালো আমি মাইনাস 32 আৰু সাধাৰণ অন্তৰ কিমান পালো 7 গতিকে এই মান দুটাৰ সহায়ত এতিয়া আমাক কি উলিয়াবলৈ দিছে সমান্তৰ প্ৰগতিটোৰ 31তম পদ উলিয়াব দিছে গতিকে আমি 31তম পদ এতিয়া উলিয়াই লওঁ এটাকে এপিটোৰ 31তম পদ 31তম পদ 31তম পদ তাৰ মানে কিমান এ 31 ৰ ফৰ্মুলাটো কি হ'ব এ প্লাছ ইয়াত যদি 31 হয় তেতিয়া হলে ইয়াত এক কমি যায় কিমান হ'ব 30 ডি গতিকে এই ফৰ্মুলাত এতিয়া মানবোৰ বহাই দিয়া তোমালোকে এর মানটো কিমান পাইছিলো আমি মাইনাস 32 প্লাস 30 ইনটু সাধারণ অন্তর কিমান পাইছিলো আমি 7 গতিকে মাইনাস 32 প্লাস এটো কিমান হ'ব 3 হাফ গুণ 21 এটা শূন্য আছে শূন্য গতিকে 210 এতিয়া 210 ৰ পৰা ডাঙৰটো প্লাছত আছে সুৱা তোমালোকে এতিয়া হলে প্লাস 210 আৰু মাইনাস কিমান আছে 32 গতিকে মাইনাস কৰিলে ইয়াত কিমান পাম আমি 198 গুড সৰি 198 কৈছো 178 178 পাম তো গতিকে এই সমান্তৰ প্ৰগতিটো তেতিয়া হলে আমাক 11তম পদ দিয়া আছিলে 16তম পদৰ মান দিয়া আছিলে আমাক প্ৰথম পদ আৰু সাধাৰণ অন্তৰ দিয়া হোৱা নাছিল গতিকে এই দুটা পদৰ সহায়ত আমি সমীকৰণ গঠন কৰি পেলাই এনতম পদ ফৰ্মুলাটো প্ৰয়োগ কৰি সমীকৰণ গঠন কৰি আমি এ আৰু ডিৰ মান উলিয়াই ললোঁ
এর আর বি মানটো তার পিছত হে 31 তম পদৰ যেটো ফৰ্মুলা তাত আমি এ আৰু বি মান বহাই দিয়া লগে লগে 31 তম পদৰ মানটো আমি পাইলো গদিকে এই দৰে তোমালোকে কি কৰিব পাৰা এন তম পদটো বিভিন্ন সমস্যা সমাধানৰ কাৰণে প্ৰয়োগ কৰিব পাৰা এতিয়া তোমালোকে নিজে এটা টেষ্টিং কৰিবা এটা প্ৰশ্ন মই দিছো তোমালোকৰ কিতাপতে থকা যদিও মই ইয়াত লিখি থৈছো যে এটা সমান্তৰ প্ৰগতিৰ 3 নম্বৰ পদটো এটো টেষ্ট তোমালোকে নিজে কৰিছোৱা এতিয়াই কৰিছোৱা গহি উলিয়াই লৈ 3 নম্বৰ পদটো 3 নম্বৰ পদটো খুলল আৰু কি বুলি কৈছে সপ্তম পদটো পঞ্চম পদতকৈ 12 ডাঙৰ সপ্তম পদটো A7 পদটো পঞ্চম পদতকৈ 12 ডাঙৰ এইটো এইটো হল প্ৰশ্ন গতিকে আমি নিৰ্ণয় কৰিব লাগে এই সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ কি সাধাৰণ অন্তৰ কি আৰু প্ৰথম পদ আৰু সাধাৰণ অন্তৰ উলিয়াই দিয়া লগে লগে পিছৰ যিকোনো পদটো উলিয়াব পাৰিবা তো গতিকে এই দুটা তথ্যৰ ওপৰত ভিত্তি কৰি তোমালোকে কি কৰিবা এই সমস্যাটো সমাধান কৰিবলৈ যত্ন কৰিবা অলপ কষ্ট কৰিলে অলপ যত্ন কৰিলে পাৰিবা মই তোমালোকে পাৰিবা বুলি মই ভাবি লৈছো আৰু পাৰিবা নিশ্চয় আৰু এই একেটাকে আমি এনেকেও লিখিব পাৰো এইটো এইটো সাধাৰণতে A7 A5 12 এনেকে সপ্তম পদটো পঞ্চম পদতকৈ 12 ডাঙৰ অৰ্থাৎ এই পদ দুটাৰ পার্থক্যটো 12 গতিকে এনেকেও লিখিব পাৰা তোমালোকে এনেকেও লিখিব পাৰা এই ফৰ্মুলাৰ সহায়ত কৰিব পাৰিবা গতিকে এইটো চেষ্টা কৰিবা আজিলে হ'ব থ্যাংক ইউ পৰৱৰ্তী সময়ত আমি এবিৰ আৰু বেলেগ টপিক আলোচনা কৰিম